নমস্কার, এয়া হৈছে গুৱাহাটী সোণাইভুলি মিচিং ৰাইজৰ কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং উদযাপন অনুষ্ঠান। এনেদৰে প্ৰতি বছৰে এইখন ফিল্ডতে আলি আই লৃগাং উৎসৱ পালন কৰি আহিছে আৰু আজিও এই উৎসৱ পালন কৰিছে। আজিৰ এই অনুষ্ঠানটিত কি কি কৰা হ'ব বা কি কি হ'ব আপোনালোকক দেখাই যাম, চাই থাকক। এয়া হৈছে মৰংঘৰ। মৰংঘৰ মিচিং পৰম্পৰাগত নীতি নিয়মেৰে বনোৱা হয় আৰু ইয়াতে মাছ মাংস পৰি আছে, দেখা পাইছেনে? চৌকা বনাই দিয়া হৈছে আৰু ওপৰত ধোৱা চাঙো আছে। আৰু এয়া হৈছে পুৰাং আপিন। পুৰাং আপিন মানে হৈছে তৰাপাতত বৰা চাউলেৰে টোপোলা বান্ধি ৰান্ধি দিয়া বা সিজোৱা ভাত। আলি আই লৃগাঙত পুৰাং আপিন এটোপোলা মাছ যদি খাবলৈ নাপায় তেতিয়াহ'লে আলি আই লৃগাং যেন অপূৰ্ণ হয় তেনেকুৱা লাগে। ইয়াতে সকলোৱে মিলি ৰাইজে একেলগে এবাটি আপং আৰু মাছ মাংস তৰকাৰী, এয়া তৰকাৰী মাংসৰ তৰকাৰী ৰন্ধা হৈছে। আৰু এয়া সৰু সৰু আলুৰ ফ্ৰাই বা ভাজি আৰু এয়া মাছৰ তৰকাৰী ধুনীয়াকৈ ৰান্ধি থৈছে। আৰু আপোনাৰ এয়া বিন ফ্ৰাই আৰু আছে। বহুত ৰাইজ আহিছে ৰাইজক খোৱাবৰ কাৰণে। এয়া দাইল আৰু মাটিমাহৰ দাইল, এইফালে আৰু ভাত ৰান্ধি আছে। যথেষ্ট খোৱা বোৱাও যোগাৰ কৰিছে ইয়াত। ভানুমতী দলে বৈশিং মিচিং আর প্রত্যেকটি পরিচর্যা গান পালন মেঘলাদুদ নীলম গোপিত মনে দলগু সরকার বৈশিং বড়ে চুটিয়া গান নাম মনে কালচার সেক্রেটারি খুব পালন তেওঁৰ কাম নীলম বলো হাতে হাতে আগের সাম সাংঘাতক গপ্ত চৌকা বলো আগের গ্রুপ গেরব পন্দা এরা পন্দ। হ্যাঁ
أنا كده كتير لوحة.
أروي يا مان، غرام عليك.